মই আপোনালোকক স্বাগতম জনাইছো দহকৰ আজি মই আপোনালোকক উছৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপই স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্রেকিং নিউজ লাখ লাখ যুবক যুবতীলৈ ডাঙৰ খবৰ 2 ফেব্ৰুৱাৰীত অনুষ্ঠিত কৰা হ'ব মেগা কেৰিয়াৰ কাউন্সেলিং আৰু কেৰিয়াৰ ফায়াৰ হয় দহকল ৰাজ্য চৰকাৰৰ উদ্যোগত অনুষ্ঠিত কৰা হ'ব বিহত কেৰিয়াৰ ফায়াৰ এই মেলাতে নিশ্চিত কৰিব পাৰিব জীৱনৰ পথ অহা 2 ফেব্ৰুৱাৰীত দিছপুৰৰ নেটফি হাউছৰ চৌহদত অনুষ্ঠিত হ'ব এই কেৰিয়াৰ ফায়াৰ চাকৰি তথা কেৰিয়াৰৰ বাবে বিহে পৰামৰ্শ লাভ কৰিব এই মেলাত বিশেষজ্ঞ পরামর্শদাতার দ্বারা যুবক যুবতীক দিয়া হব বিহে পরামর্শ চাকরি লাভৰ বাবে এই কেরিয়ার মেলার পৰা বিশেষভাবে উপকৃত হব যুবক যুবতীসকল চাকরি প্রার্থী অথবা সুযোগ সন্ধানী যুবক যুবতীসকলৰ বাবে ডাঙৰ খবৰ আপুনি যদি স্বাৱলম্বী উদ্যোগী ব্যৱসায় কৰিব বিচাৰে তেন্তে আপোনাৰ বাবে আছে ভাল খবৰ নিবনুৱা যুবক যুবতীসকলক সহায় কৰিবৰ বাবে চৰকাৰে এই কেরিয়ার মেলার বাবে দিছে বিহে বিজ্ঞাপন আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্রেকিং নিউজ 18টা ব্যবসায়ৰ সৈতে জড়িত লোকে লাভ কৰিব 3 লাখকৈ টকা লাখ লাখ লোকক ধন দিবলৈ সাজু হৈছে চৰকাৰ ৰাজমিস্ত্ৰী দৰ্জী মুছিক চৰকাৰে দিব 15,000কৈ টকা নাপিত মৃৎশিল্পীয়ে লাভ কৰিব 15,000কৈ টকা বিশ্বকৰ্মা আঁচনিৰ অধীনত চৰকাৰে আগবঢ়াব এই ধন চৰকাৰে প্ৰদান কৰা ধন পাবলৈ কেনেকৈ কৰিব লাগিব আবেদন ব্যৱসায়ত ভাল ফলাফল দেখুওৱা ব্যক্তিক বিনা গেৰাণ্টিত দিব 3 লাখ টকা প্ৰথম পৰ্যায়ত দিয়া হ'ব 1 লাখ টকা তাৰপিছত ব্যৱসায় উন্নত কৰিলে দ্বিতীয় পৰ্যায়ত চৰকাৰে প্ৰদান কৰিব 2 লাখ টকা পি এম বিশ্বকৰ্মা আঁচনিৰ অধীনত লাভ কৰিব এই ধন এই আঁচনিৰ আবেদন কৰাৰ বাবে আবেদনকাৰীৰ বয়স ন্যূনতম 18 বছৰ হ'ব লাগিব পৰিয়ালৰ এজন সদস্যই লাভ কৰিব এই সুবিধা আৰু লগতে 18টা নিৰ্দিষ্ট ব্যৱসায়ৰ যিকোনো এটাত নিয়োজিত হ'ব লাগিব চৰকাৰী চাকৰিয়ালে নাপাব এই সুবিধা এই আঁচনিৰ আবেদনৰ বাবে আবেদনকাৰীয়ে চি এছ চিৰ জৰিয়তে বা গাঁও পৰ্যায়ৰ উদ্যোগীৰ জৰিয়তে পঞ্জীয়ন কৰিব লাগিব অথবা আবেদনকাৰীয়ে পি এম বিশ্বকৰ্মা পৰ্টেলৰ জৰিয়তেও কৰিব পাৰিব আবেদন আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ 8,000 টকা জমা হ'ব কৃষকৰ একাউণ্টত হয় দৰ্শকসকল পি এম কিষাণৰ হিতাধিকাৰীসকলৰ বাবে প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ ধন বৃদ্ধি কৰা হৈছে আৰু 2,000 টকা বৃদ্ধি কৰিলে কৃষক সন্মান নিধিৰ ধন এতিয়াৰে পৰা 6,000 টকাৰ পৰিৱৰ্তে কৃষকসকলে লাভ কৰিব 8,000 টকা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিলে ৰাজস্থানৰ মুখ্যমন্ত্ৰী ভজনলাল শৰ্মাই 1,300 কোটি টকা অতিৰিক্ত ধন কৃষকসকলৰ বাবে খৰচ কৰিব ৰাজস্থান চৰকাৰে কোন কোন কৃষকসকলে লাভ নকৰে কৃষক সন্মান নিধিৰ ধন এই কাম নকৰিলে আপুনি নাপাব পি এম কিষাণৰ ধন 16 নম্বৰ কিস্তিৰ ধন পাবলৈ শীঘ্ৰেই কৃষকসকলে কৰিব লাগিব ই কে ৱাই চিৰ কাম ই কে ৱাই চিৰ কাম সম্পূৰ্ণ নকৰা কৃষকসকলে লাভ নকৰিব কৃষক সন্মান নিধিৰ ধন ফেব্ৰুৱাৰী বা মাৰ্চৰ ভিতৰত কৃষকসকলৰ একাউণ্টত জমা হ'ব 16 নং কিস্তিৰ ধন ছেভ কৰি ৰাখক এটা বিহে নম্বৰ আৰু সেই বিহে টোল ফ্ৰী নম্বৰটো হৈছে 1800115526 আনহাতে আপুনি কৃষক সন্মান নিধিৰ ধন লাভ নকৰিলে ফোন কৰিব পাৰে 01123381092 নম্বৰত এটা বিগ ব্ৰেকিং নিউজ 50,000 পৰ্যন্ত লৈছিল নেকি আপুনি মাইক্ৰ'ফাইনেন্সৰ ঋণ মাইক্ৰ'ফাইনেন্সৰ ঋণী মহিলালৈ ডাঙৰ ঘোষণা হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ মাইক্ৰ'ফাইনেন্সৰ ঋণী মহিলাক ঘৰে ঘৰে দিব ঋণ মাফৰ চাৰ্টিফিকেট অতি শীঘ্ৰেই 25,000 টকা পৰ্যন্ত ঋণ লোৱা মহিলাসকলক ঋণ ঘূৰাই দিব চৰকাৰে আৰু তাৰ পাছৰ পৰ্যায়ত 50,000 টকা পৰ্যন্ত ঋণ লোৱা মহিলাক প্ৰদান কৰা হ'ব এন অ' চি নিৰ্বাচনৰ আগত লোৱা ঋণী মহিলাসকলৰ বাবেহে এই আঁচনি